2022 বৰ্ষৰ উচ্চতৰ মাধ্যমিকৰ ফাইনেল পৰীক্ষাত অৱতীৰ্ণ হ'বলগীয়া সমূহ ছাত্ৰ ছাত্ৰী সুবিধাৰ্থে আমাৰ ষ্টাডিলিটছ একাডেমীৰ ফালৰ পৰা ইংৰাজীৰ এখন মডেল কুৱেশ্যন পেপাৰ প্ৰস্তুত কৰি উলিওৱা হৈছে। আমি আশা কৰোঁ এই মডেল কুৱেশ্যন পেপাৰখনৰ পৰা ফাইনেল পৰীক্ষাত 90% অধিক নম্বৰ কমন আহিব। গতিকে ছাত্ৰ ছাত্ৰীসকল, তোমালোকে আমাৰ মডেল কুৱেশ্যন পেপাৰখন যদি ফলো কৰা তোমালোকে এটা ভাল নম্বৰ পাব পাৰিবা। আমি ভিডিওটো ডিছকাছ কৰিম তোমালোকে কেনেকৈ আমাৰ মডেল কুৱেশ্যন পেপাৰখন ডাউনলোড কৰিব পাৰিবা। তোমালোক নিশ্চয় অৱগত যে প্ৰি ফাইনেলৰ আগত আমি ইংৰাজীৰ এখন মডেল কুৱেশ্যন পেপাৰ প্ৰস্তুত কৰি উলিয়াইছিলোঁ, যিখন কুৱেশ্যন পেপাৰৰ পৰা অসমৰ প্ৰতিখন ডিষ্ট্ৰিক্টত 90% অধিক নম্বৰ কমন আহিছিল। এতিয়া আমি যিখন মডেল কুৱেশ্যন পেপাৰ প্ৰস্তুত কৰিছোঁ এই কুৱেশ্যন পেপাৰখনৰ পেটাৰ্ণ হৈছে, ধৰি লোৱা তোমালোকৰ পৰীক্ষাত 1 মাৰ্কছৰ কুৱেশ্যন 5টা লিখিব লাগে। আমাৰ কুৱেশ্যন পেপাৰখনত 1 মাৰ্কছৰ কুৱেশ্যন 12-15 দিয়া আছে। মোষ্ট ইম্পৰ্টেণ্ট কথাটো হৈছে যে আমাৰ মডেল কুৱেশ্যন পেপাৰখনত প্ৰশ্নৰ লগত উত্তৰ দিয়া আছে, প্ৰত্যেকটো কুৱেশ্যনৰ আনচাৰ দিয়া আছে। তোমালোকে আনচাৰ বিচাৰি বেলেগ ক'ৰবাত যাব নালাগে বা বেলেগ গাইড ফ'ল' কৰিব নালাগে। ইয়াৰ পিছত ধৰি লওক তোমালোকৰ 5 মাৰ্কছৰ কুৱেশ্যন পৰীক্ষাত 2টা আহে, ইয়াৰ পৰা তোমালোকে যিকোনো এটা লিখিব লাগে। আমাৰ মডেল কুৱেশ্যন পেপাৰখনত টোটেল 5 মাৰ্কছৰ কুৱেশ্যন 4টা দিয়া আছে, ইয়াৰ পৰা তোমালোকৰ ফাইনেল পৰীক্ষাত 1টা কুৱেশ্যন কমন আহিব। গ্ৰামৰ ধৰি লওক তোমালোকৰ কাৰেক্ট এনচৰ কুৱেশ্যন 5টা তোমালোকে আনচাৰ লিখিব লাগে। আমাৰ মডেল কুৱেশ্যন পেপাৰখনত টোটেল 15টা কুৱেশ্যন দিয়া আছে আৰু এই 15টা তোমালোকে যদি ফ'ল' কৰা তোমালোকৰ 5টা কমন থাকিব। এনেকুৱা গ্ৰামাৰ হওক, এডভান্স ৰাইটিং স্কিল হওক, রিপোর্ট রাইটিং, জব অ্যাপ্লিকেশন, লেটার টু এডিটর, নোটিস রাইটিং, অ্যাডভার্টাইজমেন্ট রাইটিং, ভিস্তাস, ফ্লেমিঙ্গো, পোয়েট্রি সেকশন, গোটেইখিনি কুয়েশন ইম্পর্টেন্ট কুয়েশন আর আনসার সন্নিবিষ্ট আছে। তোমালোকে আমার এখন ফলো করবা, তোমালোকে চিন্তা করব নালাগে। আর যেসকল ছাত্রছাত্রীয়ে বছরের প্রথমেরপরা অধ্যয়ন কম করেছা তোমালোকে এখন টোটেলি এখনের উপর তোমালোকে ডিপেন্ড করব পারিবা, কারণ ইয়াত যেখানে কুয়েশন দিয়া আছে মোস্ট ইম্পর্টেন্ট কুয়েশন, প্রিভিয়াস ইয়ারত পৰা কুৱেশ্যন কালেক্ট কৰা কুৱেশ্যন। চ' তোমালোকে চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া আমি আলোচনা কৰোঁ আমাৰ মডেল কুৱেশ্যন পেপাৰ কেনেকৈ ডাউনলোড কৰিব পাৰিবা। কোনো ছাত্ৰ ছাত্ৰী নিশ্চয় অৱগত, আমি ষ্টাডিলিটছ একাডেমী নামৰ এটা এপ লঞ্চ কৰিছোঁ। সেই এপছটোৰ ভিতৰত মডেল কুৱেশ্যন পেপাৰখন আপলোড আছে। যিসকল ছাত্ৰ ছাত্ৰীয়ে এপছটো ডাউনলোড কৰা নাই তোমালোকে প্ৰথমতে প্লে ষ্ট'ৰত গৈ ষ্টাডিলিটছ একাডেমী চাৰ্চ কৰি আমাৰ এপছটো ডাউনলোড কৰি ল'বা। এপছটো ডাউনলোড কৰাৰ পিছত এনেকৈ এখন ইণ্টাৰফেচ আহিব। ইয়াত তোমালোকে যিসকল নতুন ষ্টুডেণ্ট তোমালোকে চাইন আপ কৰিব লাগিব। ইয়াৰ পিছত তুমি তোমাৰ ফাৰ্ষ্ট নেম, লাষ্ট নেম, ইয়াৰ পিছত তোমাৰ মোবাইল নম্বৰ আৰু ইয়াৰ পিছত ইয়াত পাছৱৰ্ড এটা দিব লাগে। চ' পাছৱৰ্ডটো তুমি যিকোনো পাছৱৰ্ড দিলেও হ'ব, 1ৰ পৰা 8লৈকে দিলেও হ'ব, ইয়াত কোনো অসুবিধা নাই। ইয়াৰ পিছত তুমি নেক্সট বটনত ক্লিক কৰিবা। ইয়াৰ পিছত তোমাৰ মোবাইলত এটা OTP আহিব, OTPটো দিয়াৰ পিছত ফিল কৰাৰ পিছত এপছটো অ'পেন হ'ব। তোমালোকে অলপ মনোযোগেৰে চাবা যাতে তোমালোকৰ অসুবিধা নহয় পিছত। চ' মই তোমালোকক ধুনীয়াকৈ বুজাই দি আছোঁ কেনেকৈ ডাউনলোড কৰিব লাগে, PDF-খন কেনেকৈ ডাউনলোড কৰিব লাগে। এতিয়া চ' তোমালোকে এপছটো ডাউনলোড কৰাৰ পিছত যিসকলৰ ওচৰত এপছটো ডাউনলোড কৰা নাই এইটো ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক থাকিব, ভিডিঅ' ডেছক্ৰিপশ্যনত গৈ ক্লিক কৰি তোমালোকে এপছ ডাউনলোড কৰিব পাৰিবা। এপছটো তোমালোকে যেতিয়া কমপ্লিট কৰি ল'বা ইয়াতে এপছৰ ভিতৰত প্ৰথমতে তোমালোকে ইয়াত দেখিবা এইচএছ ছেকেণ্ড ইয়াৰ ফাৰ্ষ্ট ইয়াৰ HSC স্পকেন ইংলিছ। ইয়াৰ পিছত ইয়াত চোৱা মডেল কুৱেশ্যন পেপাৰ আছে, তোমালোকে এতিয়া মডেল কুৱেশ্যন পেপাৰ ডাউনলোড কৰিবা। মডেল কুৱেশ্যন পেপাৰত ক্লিক কৰিবা। মডেল কুৱেশ্যন পেপাৰত ক্লিক কৰাৰ পিছত এনেকৈ তোমালোকৰ HSC ছেকেণ্ড ইয়াৰ দেখুৱাব আৰু ইয়াত HSC ক্লাছ 10 দেখুৱাব। তুমি যদি HSC ছেকেণ্ড ইয়াৰৰ মডেল কুৱেশ্যন পেপাৰ ডাউনলোড কৰিব বিচাৰা HSC ছেকেণ্ড ইয়াৰত ক্লিক কৰিবা। HSC ছেকেণ্ড ইয়াৰত ক্লিক কৰাৰ পিছত এনেকুৱা তোমালোকৰ ছাবজেক্টকেইটা আহি যাব, ইংলিছ। এতিয়া আমি ইংলিছত আপলোড কৰিছোঁ, ত' আমি ইংলিছত ক্লিক কৰিবা। চ' ইংলিছত ক্লিক কৰাৰ পিছত এই পেজখন দেখা পাবা। চ' ইয়াত তুমি 149ৰ এটা ৰিচাৰ্জ কৰিব লাগে। এই তুমি পেন আউট ক্লিক কৰিবা, ঠিক আছে। পেন আউট ক্লিক কৰাৰ পিছত এই ইণ্টাৰফেচটো আহিব। ইয়াত চ' তোমালোকে ৰিচাৰ্জটো কাৰ্ডেৰে কৰিব পাৰিবা, UPIৰে কৰিব পাৰিবা, নেট বেংকিঙেৰে কৰিব পাৰিবা। চ' মই ইয়াত তোমালোকক কাৰ্ডেৰে কৰি দেখুৱাই আছোঁ, মানে ATM কাৰ্ডেৰে। চ' কাৰ্ডত যদি তুমি কাৰ্ডৰে কৰি ৰিচাৰ্জ কৰিব বিচৰা কাৰ্ডত ক্লিক কৰিবা। চ' কাৰ্ডত ক্লিক কৰাৰ পিছত এই ইণ্টাৰফেচখন আহিব। চ' প্ৰথমতে চোৱা ইয়াত কাৰ্ড নম্বৰ, চ' কাৰ্ড নম্বৰ আছে ইয়াত, কাৰ্ড নম্বৰ ATM কাৰ্ডত থাকে, এইখিনি তুমি দি দিবা। ইয়াৰ পিছত এক্সপিয়াৰি ডেট কাৰ্ডত থাকে, এইটো দিবা। ইয়াৰ পিছত কাৰ্ড হোল্ডাৰ্ছ নেম, কাৰ নামত কাৰ্ডখন আছে এইটো দিবা। ইয়াৰ পিছত CVV মানে কাৰ্ডখনৰ বেক ছাইডত 3টা নম্বৰ থাকে, এইটো দি দিবা। দিয়াৰ পিছত পেত ক্লিক কৰিবা। পেত ক্লিক কৰাৰ পিছত এই পেজখন দেখা পাবা, মানে তোমাৰ পে'মেণ্টটো হৈ থাকিব, ইয়াৰ পে'মেণ্ট ইজ বিং প্ৰচিড। ইয়াৰ পিছত
এই পেজখন দেখাব বা ইয়াত মানে তোমাৰ মোবাইলত অটিপি যাব, মানে যিখন এটিএম বেংক একাউণ্টত যিটো নম্বৰ দিছিলা সেই নম্বৰটোতে তোমাৰ অটিপি এটা যাব। সো অটিপিটো ইয়াত ফিল কৰাৰ পিছত ইয়াত পেড ক্লিক কৰিবা, পেড ক্লিক কৰাৰ পিছতে ভেৰিফাইং অটিপি, অটিপিটো ভেৰিফাই হ'ব। অটিপিটো ভেৰিফাই হোৱাৰ পিছত এই পেজখন দেখাব মানে তোমাৰ কমপ্লিট হৈ গ'ল, থেংক ইউ। ইয়াত তোমালোকে মনোযোগ দিবা, ইয়াত যিটো অকে বটন আছে অকে বটনত ক্লিক কৰিবা, ক্লিক কৰাৰ লগে লগে তোমাৰ সেই মডেল কুৱেশ্যন পেপাৰখন হেৰি হৈ যাব, অ'পেন হৈ যাব, তেতিয়া তুমি ইয়াৰ পৰা মডেল কুৱেশ্যন পেপাৰখন ডাউনলোড কৰিব পাৰিবা। সো আশা কৰোঁ তোমালোকে বুজি পাইছা কেনেকৈ মডেল কুৱেশ্যন পেপাৰখন ডাউনলোড কৰিব লাগে। আৰু যিসকল ছাত্ৰ ছাত্ৰী এতিয়ালৈকে এপছটো ডাউনলোড কৰা নাই, এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দি আছে, তোমালোকে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত ক্লিক কৰি এপছটো ডাউনলোড কৰিব পাৰিবা। আৰু যদি তোমালোকৰ কোনো টেকনিকেল প্ৰব্লেম হয়, আমাৰ স্ক্ৰীণত নাম্বাৰ দিয়া আছে, তোমালোকে পে'মেণ্ট কৰোঁতে বা ৰিচাৰ্জ কৰোঁতে তোমালোকৰ যদি কোনো টেকনিকেল প্ৰব্লেম হয় আমাৰ লগত যোগাযোগ কৰিব পাৰিবা, আমি অতি সোনকালে তোমালোকৰ প্ৰব্লেমবোৰ সমাধান কৰাৰ চেষ্টা কৰিম। সো আশা কৰোঁ তোমালোকে বুজি পাইছা আৰু এইখন বহুত ইম্পৰ্টেণ্ট হ'ব আৰু ইয়াৰ পৰা তোমালোকৰ ফাইনেল পৰীক্ষাতে 90%কৈ অধিক নম্বৰ কমন আহিব। ধন্যবাদ ভিডিঅ' চোৱাৰ কাৰণে, থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'।